জানাইছো এনিটাইম 24 প্ৰত্যেকগৰাকী দৰ্শকক দিনটোৰ অন্য এক গুৰুত্বপূৰ্ণ খবৰ। গৰিপুৰৰ পানবাৰীত উত্তপ্ত পৰিস্থিতি। আলমগঞ্জৰ হাজাৰী ঝৰ্ণাত 300 বিঘা ভূমি উচ্ছেদৰ বিৰুদ্ধে গাঁৱৰ গঞা ৰাইজৰ 17 নং ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ। অৱৰোধকাৰীক আৰক্ষীৰ লাঠিচালনা। গৰিপুৰৰ আলমগঞ্জ 17 নং ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি প্ৰতিবাদ। উত্তপ্ত পৰিস্থিতি। ধুবুৰী আলমগঞ্জ নৱম খণ্ড প্ৰায় 300 পৰিয়ালে উচ্ছেদৰ জাননী পোৱাৰ পিছতেই এইদৰে ৰাজপথলৈ ওলাই আহিছে। প্ৰতিবাদকাৰীক সংগ দিয়ে আমচু ABMCৰ লগতে বিভিন্ন দল সংগঠনে। চৰকাৰে 250 বিঘা মাটি BSFক প্ৰদান কৰাত কান্দোলনত ভাগি পৰিছে গাঁওবাসী। কলৈ যাব, কি কৰিব, অনিশ্চয়তাত ভুগিছে গাঁওবাসী। প্ৰতিবাদকাৰীক আৰক্ষীৰ বাধা। আৰক্ষীৰ বাধাকো নেওচি বক্ৰপথেৰে প্ৰতিবাদকাৰীয়ে 17 নং ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰে। আৰক্ষীয়ে লাঠিচালনা কৰি পৰিস্থিতি নিয়ন্ত্ৰণ কৰে। বছৰ বছৰ ধৰি বসবাস কৰা লোকসকলে ভয়ত ভাত পানী এৰিছে। 17 আগষ্টৰ ভিতৰতে ঘৰ বাৰী খালী কৰাৰ নিৰ্দেশ প্ৰশাসনৰ। ইতিমধ্যে BSFএ কাটা তাঁৰৰ বেৰ দি ঘেৰিছে 250 বিঘা মাটি। ধুবুৰীৰ পৰা নাছিৰুদ্দিনৰ ৰিপৰ্ট, এনিটাইম 24। আগন্তুক স্বাধীনতা দিৱস উপলক্ষে এনিটাইম 24 তৰফৰ পৰা আয়োজন কৰা হৈছে এখনি চিত্ৰাংকন প্ৰতিযোগিতা। 5 বছৰ বয়সৰ পৰা 15 বছৰ বয়সৰ ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিব পৰা প্ৰতিযোগিতাখনিত 3জন বিজয়ী প্ৰতিযোগীক প্ৰদান কৰা হ'ব চাৰ্টিফিকেট আৰু আকৰ্ষণীয় পুৰস্কাৰ। লগতে আগবঢ়োৱা হ'ব কেইবাটাও নিচুকনি বঁটা। ওপৰত উল্লেখিত লিংকত ক্লিক কৰি সম্পূৰ্ণ কৰক আপোনাৰ আবেদন। সবিশেষ জানিবলৈ যোগাযোগ কৰক 9957360701 নম্বৰত। আপোনাৰ নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ নিৰ্ভৰযোগ্য অনলাইন প্ৰতিষ্ঠান দ্য গ্ৰ'চাৰী বিবিটি ফৰ হোম ডেলিভাৰী প্লিজ হোৱাটছআপ 9101023478।